মৰমৰ ছাত্ৰ ছাত্ৰীসকল তোমালোক সকলোকে ৰিনাছ অনলাইন টিচিঙলৈ স্বাগতম জনাইছোঁ। মই আজি তোমালোকৰ লগত তোমালোকৰ 5 নম্বৰ পাঠৰ সড়ক কি বাত এই পাঠটি আলোচনা কৰিবলৈ লৈছোঁ। এইটো এটা প্ৰবন্ধ হয় আৰু এই প্ৰবন্ধটিৰ ৰচকগৰাকী হৈছে কবিগুৰু ৰবীন্দ্ৰনাথ ঠাকুৰ। মই তেখেতৰ বিষয়ে যি কবি বা লেখক পৰিচয় তেখেতৰ বিষয়ে ৰবীন্দ্ৰনাথ ঠাকুৰৰ বিষয়ে এটা বেলেগ ভিডিঅ' বনাই থৈছোঁ, যিটো ভিডিঅ'ৰ লিংক মই ডেছক্ৰিপশ্যন বক্সত দি দিছোঁ। তোমালোকে সেই ভিডিঅ'টো চাবা আৰু তেখেতৰ যি পৰিচয় সেই পৰিচয় জানি ল'বা। আৰু তোমালোকে মোৰ ভিডিঅ'সমূহ লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰি দিবা, যাতে তোমালোকে সকলোৱে এই ভিডিঅ'সমূহ পাই থাকা। লগতে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিবা, যাতে মোৰ আহিবলগীয়া সকলো ভিডিঅ' তোমালোকে সময়মতে পাই যোৱা। তেতিয়াহ'লে আহাচোন আমি এই পাঠটিৰ পিনে আগবাঢ়ি যাওঁ। कवि, गीतिकार, कहानीकार, उपन्यासकार, निबंधकार, संगीतकार, कलाकार, समाज सुधारक, शिक्षा संस्कृति प्रेमी और राजनीतिज्ञ की बहुमुखी प्रतिभा के अधिकारी होते हुए भी गुरुदेव रविंद्रनाथ मूलतः कवि हृदय के थे। उनके कमल हृदय में अगर विश्व मानवता के प्रति प्रेम, करुणा और सहानुभूति थी, तो मानवोत्तर प्राकृतिक उपकरणों जैसे पेड़ पौधे, नदी, निर्जन, पशु पक्षी, वन उपवन, फूल, तारे, सूरज, चांद आदि के प्रति भी भरपूर आकर्षण था। उनकी सूक्ष्म एवं पेनी दृष्टि जड़ और चेतन दोनों प्रकार के पदार्थों के अंतरतम तक पहुंच जाती थी। आपके द्वारा रचित सड़क की बात वस्तुतः सड़क की आत्मकथा है। लेखक ने इसमें सड़क का मानवीकरण किया है। सड़क अपनी आप बीती अथवा राम कहानी स्वयं सुना रही है। दरअसल इस पाठ में लेखक ने अपनी सूक्ष्म और पेनी दृष्टि से सड़क के अंतरतम का निरीक्षण करके उसकी आकांक्षा, स्थिति एवं उनके मनोभावों का ऐसा मार्मिक चित्रण किया है कि सड़क की बातें जीवंत हो उठी है। यो एक मनोरम आत्मकथात्मक निबंध है। इसमें सड़क की बातों के जरिए मानव जीवन की कई महत्वपूर्ण बातें भी उजागर हुई है। सड़क की बात इस कहानी के जरिए लेखक जी सड़क के माध्यम से मानव जीवन की कई महत्वपूर्ण बात को उजागर करने की कोशिश की है। तो आइए सड़क की बात की ओर आगे बढ़ती है। सड़क की बात। मैं सड़क हूँ, शायद किसी के सांप से चिरनिंद्रित सुदीर्घ अजगर की भांति वन, जंगल और पहाड़ियों से गुजरती हुई पेड़ों की छाया के नीचे से और दूर तक फैले हुए मैदानों में ऊपर से देश देशांतरों को घेरती हुई बहुत दिनों से बेहोशी की नींद सो रही हूँ। जड़ निंद्रा में पड़ी मैं अपार धीरज के साथ अपनी धूल में लौटकर सांप की आखिरी घड़ियों का इंतजार कर रही हूँ। हमेशा से जहाँ तहाँ स्थिर हूँ, अविचल हूँ, हमेशा से एक ही करवट सो रही हूँ। इतना भी सुख नहीं कि अपनी इस कड़ी और सुखी सेज पर एक भी मुलायम हरी घास या दूब डाल सकूँ। इतनी भी फुर्सत नहीं कि अपने सिरहाने के पास एक छोटा सा नीले रंग का बनफूल भी खिला सकूँ। मैं सड़क हूँ। यार लेखके कैसे जे सड़क माने होइसे रास्ता, मैं रास्ता। शायद किसी के सांप से चिरनिंद्रित सुदीर्घ अजगर की भांति वन, जंगल और पहाड़ियों से गुजरती हुई पेड़ों की छाया के नीचे से और दूर तक फैले हुए मैदानों में ऊपर से देश देशांतरों को घेरती हुई बहुत दिनों से बेहोशी की नींद सो रही हूँ। यात कैसे जे तेखेते हयतो मैं कारोबार हाप माने हावपात पाई सुदीर्घ চিৰনিন্দ্ৰিত সুদীৰ্ঘ অজগৰৰ দৰে মই জংঘল, বন, পাহাৰ, গছৰ তল এইবিলাকৰ বিভিন্ন ঠাইৰ মাজেদি দেশ দেশান্তৰৰ বিভিন্ন ঠাইৰ মাজেদি অকুৱা পকুৱা হৈ মই যেন মানে বেহোচি মানে হৈছে অচেতন হৈ মই যেন
हुई आसो। जड़ निंद्रा में पड़ी पड़ी में अपार धीरज के साथ अपनी धूल में लौटकर सांप की आखिरी घड़ियों का इंतजार कर रही हूँ। आरो जड़ो जी निंद्रा है, जड़ो निंद्रा थाकी मैं धीरज माने হৈছে একেবাৰে ধীৰ স্থিৰভাৱে মই যেন সেই যি হাওপাতৰ যেন লাষ্ট মুভমেণ্ট মানে শেষ অৱস্থাৰ কাৰণে যেন মই ৰৈ আছোঁ। हमेशा से जहाँ तहाँ स्थित हूँ, সদায়ে মই য'তে ত'তে আছোঁ, যেনি তেনি তাৰমানে গৈছোঁ। অবিচল হৈ আছোঁ। हमेशा से एक ही करवट सो रही हूँ, সদায়ে মই এটা ছাইডেই শুই থাকিছোঁ। इतना भी सुख नहीं कि अपनी इस कड़ी और सूखी सेज पर एक भी मुलायम हरी घास या दूब डाल सकूँ। और इमानो जे मोर सुख নাই যে মই মোৰ এই যি মানে কঠোৰ মোৰ মানে অৱস্থা, সেই কঠোৰ অৱস্থাত মই এটা মানে মুলায়ম মানে একেবাৰে কোমল মুলায়ম এডাল ঘাঁহো মানে গজাব পাৰোঁ। इतनी भी फुर्सत नहीं कि अपने सिरहाने के पास एक छोटा सा नीले रंग का बनफूल भी खिला सकूँ। और मोर মানে ইমানো সময় নাই যে মই মোৰ চিৰহানে মানে হৈছে মোৰ শিতানৰ ফালে যেন এটা নীলা ৰঙৰ বনফুলো মই ফুলাব পাৰোঁ। মোৰ ইমানেই সময় নাইকিয়া, গতিকে মই হৈছোঁ ৰাস্তা। মোৰ কথা শুনিবলৈ কাৰো আহৰি নাই। আৰু মই এটা সাপ মানে অভিশপ্ত মই যেন এজন মানুহ বুলি লেখকে যি সড়ক মানে ৰাস্তাত কল্পনা কৰিছে। मैं बल नहीं सकती पर अंधे की तरह सब कुछ महसूस कर सकती हूँ। আকৌ কৈছে মই ক'ব নোৱাৰোঁ, কিন্তু অন্ধ মানুহৰ দৰে মই সকলো महसूस মানে অনুভৱ কৰিব পাৰোঁ। दिन रात पैरों की ध्वनि, গোটেই দিন रात पैर মানে খোজৰ যি ধ্বনি सिर्फ पैरों की आहट सुना करती हूँ। সেই কেৱল যি ভৰিৰ যি आहट শব্দ, সেই শব্দই মই শুনি থাকোঁ। अपनी इस गहरी जड़ निंद्रा में लाखों चरणों के स्पर्श में उनके हृदयों को पढ़ लेती हूँ। আৰু মোৰ এই যি মানে গভীৰ নিদ্ৰা, সেই গভীৰ নিদ্ৰাতে মই লাখ মানুহৰ যি চৰণ স্পৰ্শ, সেই চৰণ স্পৰ্শ মই হৃদয়ত পঢ়ি ল'ব পাৰোঁ। मैं समझ जाती हूँ कि कौन घर जा रहा है, মই বুজি পাওঁ লগে লগে কোন ঘৰলৈ গৈ আছে। কোন परदेश जा रहा है, কোন বিদেশলৈ গৈ আছে। কোন काम से जा रहा है, কোন কাম কৰি গৈ আছে। কোন आराम करने जा रहा है, কোন आराम কৰিবলৈ গৈ আছে। কোন उत्सव में जा रहा है, কোনে উৎসৱলৈ গৈ আছে। और कौन शमशान को जा रहा है, আৰু কোন শ্মশানলৈ গৈ আছে। जिसके पास सुख की गृहस्थी है, स्नेह की छाया है, वो हर कदम पर सुख की तस्वीर खींचता है। যাৰ ওচৰত সুখৰ ঘৰ গৃহস্থী আছে, স্নেহৰ ছায়া আছে, তেওঁলোক সদায় সুখৰ একোটা ফটো তুলি আছে। আশা কে বীজ বোতা হে, আশাৰ একোটা বীজ মানে পুলি ৰোপণ কৰিছে। জান পড়তা হে, জনা যায় যে जहाँ जहाँ उसके पैर पड़ते हैं, য'ত তেওঁলোকৰ মানে ভৰিৰ খোজ পৰে, वहाँ क्षण भर में मानो एक लता अंकुरित और पुष्पित हो उठेगी। য'ত তেওঁলোকৰ ভৰিৰ খোজ পৰিব, তাত যেন তৎক্ষণাত একোটা লতা আৰু ফুল ফুলি উঠিব। जिसके पास घर नहीं, আকৌ যাৰ ওচৰত ঘৰ নাই, আশ্ৰয় नहीं, उसके पदक्षेप में न आशा है न अर्थ है। আৰু যাৰ ওচৰত ঘৰ নাই, আশ্ৰয় নাই, তেওঁৰ না পদক্ষেপ আছে, না আশা আছে, না अर्थ है, না কোনো অৰ্থ আছে। उसके कदमों में न दया है, তেওঁৰ মানে যি খোজত না কোনো দয়া আছে, না বয়া है। उसके पैर कहते हैं, আৰু তেওঁৰ খোজে ক'ব বিচাৰে, मैं चलूँ तो क्यों, মই খোজকাঢ়িমতো কিয়। और ठहरूँ तो किस लिए, আৰু যদি ৰৈ থাকোঁ তেতিয়াহ'লে কিয় ৰৈ থাকিম। उसके कदमों से मेरी सूखी हुई धूल मानो और सुख जाती है। আৰু তেনেকুৱা যদি মই কাৰোবাক লগ পাওঁ বাটৰুৱা, তেতিয়াহ'লে তেওঁৰ যি মানে ভৰিৰ ধূলি, সেই ধূলিত মোৰ যি মনৰ অৱস্থা, সেই মনৰ অৱস্থা একেবাৰে শুকাই ক্ষীণাই যায় বুলি লেখকে কল্পনা কৰিছে। संसार की कोई भी कहानी में पूरी नहीं सुन पाती, আকৌ
সড়ক মানে ৰাস্তাই কৈছে যে সংসাৰৰ কোনো এটা কাহিনীয়ে মই সম্পূৰ্ণৰূপে কেতিয়াও শুনা নাপাওঁ। आज सैकड़ों हजारों वर्ष से मैं लाखों करोड़ों लोगों की कितनी हंसी, कितनी गीत, कितनी बातें আজিৰে লাখ লাখ বছৰৰ পৰা লাখ লাখ বছৰ ধৰি হাজাৰ হাজাৰ বছৰ ধৰি কিমান যে মানুহৰ হাঁহি গীত কথা শুনি আহি আছোঁ। पर थोड़ी सी बात सुन पाती हूँ, কিন্তু মাত্ৰ কেৱল অকণমানহে শুনি পাওঁ, কাৰণ মোৰ মোক উদ্দেশ্য কৰি কোনেও কথা পাতি মোৰ ওচৰত বহি নাথাকে। সকলোৱে মোক কেৱল মাত্ৰ এটা আধাৰ হিচাপে লৈ মানুহে নিজৰ জীৱনত আগবাঢ়ে। बाकी सुनने के लिए जब कान लगाती हूँ तब देखती हूँ कि वो आदमी ही नहीं रहा। আৰু যেতিয়া মই সেই মানুহজনৰ গীত মাত কথা শুনিবলৈ কাণ থিয় কৰোঁ তেতিয়া देखूँ যে মানুহজন নাথাকেই, তেওঁ নিজৰ গৃহস্থলৈ গুচি যায়। इस तरह न जाने कितने युगों की कितनी टूटी फूटी बातें और बिखरे हुए गीत मेरी धूल के साथ धूल बन गए हैं और धूल बनकर अब भी उड़ते रहे हैं। তাৰপাছত তেখেতে কৈছে যে এনেকুৱা ধৰণৰ যে কিমান যে ছিঙি ভাঙি যোৱা গীত কথা মাত মোৰ যি ৰাস্তাৰ ধূলি সেই ৰাস্তাৰ ধূলিৰ লগত মিলি গৈছে আৰু আজিও সেই ধূলি বতাহত বৈ গৈ আছে। वो सुनो गा रही है, তেওঁ কোনোবাই গাই আছে। कहते कहते कह नहीं पाई, তেওঁ কম বুলি ভাবিও তেওঁ কাকো ক'ব পৰা নাই। আহ ठहरो जरा गीत को पूरा कर जाओ, তেওঁ যেন ক'ব আহা অকণমান ৰখি দিয়া, গানটো সম্পূৰ্ণৰূপে গোৱা আৰু যোৱা। पूरी बात तो सुन लेने दो मुझे, সম্পূৰ্ণ গান বা কথা মোক শুনিবলৈ দিয়া। पर कहाँ ठहरिব, কিন্তু ক'তনো মানুহে ৰাস্তাত ৰৈ থাকিব। গাতে গাতে ন জানে কাহা চলি গৈ, গান গাই না ক'ত যে গুচি গ'ল মানুহজন, মানে ৰাস্তাই একো গমেই নাপালে। আখিৰ তব মে सुन ही नहीं पाई, অৱশেষত মই একো শুনাই নাপালোঁ। बस आज आधी रात तक उसकी पग ध्वनि मेरे कानों में गुजती रहेगी। আৰু যোনদিনাখন মই তেনেকুৱা ধৰণৰ মানুহ বাতৰুৱা লগ পাওঁ সেইদিনাখন মোৰ অৱস্থা কেনেকুৱা হয়, আধা ৰাতিলৈকে তেখেতে যি গান গাইছিলে সেই গান মোৰ কাণত বাজি থাকিব। जो बात न कह पाई उसी को फिर कहने गई, আৰু যিটো কথা তেওঁ মানুহজনক ক'ব নোৱাৰিলে সেই একেটা কথাই তেওঁ যেন পুনৰ আকৌ ক'ব বিচাৰিছে। अब की बार जब फिर उसके भेंट होंगी, আকৌ দ্বিতীয়বাৰৰ কাৰণে যেতিয়া মই তেখেতক লগ পাম। वो जब मुँह उठाकर उसके मुँह की तरफ ताकेगा, যেতিয়া তেওঁ মুখ উঠাই মোৰ ৰাস্তাৰ পিনে চাব। तब कहते कहते फिर कह नहीं पाई, তো আকৌ যদি মই কম বুলি ভাবিও যদি ক'ব নোৱাৰোঁ তেতিয়াহ'লে কি হ'ব। समाप्ति और स्थायित्व शायद कहीं होगा, তেখেতে কৈছে তেখেত মানে ৰাস্তাৰ কথা ইয়াত কল্পনা কৰিছে লেখকে। समाप्ति और स्थायित्व शायद कहीं होगा, সমাপ্তি আৰু স্থায়িত্ব হয়তো ক'ৰবাত হ'ব। पर मुझे तो नहीं दिखाई देता, কিন্তু মইতো সেই স্থায়িত্ব আৰু সমাপ্তি কেতিয়াও দেখা নাপাওঁ, মোৰ যেন সমাপ্তি কেতিয়াও নহয়, অৰ্থাৎ ৰাস্তা কেতিয়াও শেষ নহয়। एक चरण चिन्ह को भी तो मैं ज़्यादा देर तक नहीं रख सकती, এটা চৰণ চিহ্নও মই বহুত দেৰিলৈকে ৰাখিব নোৱাৰোঁ, কাৰণ মোৰ ওপৰত কোনেও থিয় হৈ নাথাকে। मेरे ऊपर लगातार चरण चिन्ह पड़ रहे हैं, মোৰ ওপৰত लगातार একেৰাহে চৰণ চিহ্ন অৰ্থাৎ মানুহ অহা যোৱা কৰি থাকে। पर नए पाँव आकर पुराने चिन्हों को पोछ जाते हैं, কিন্তু নতুন ভৰিৰ খোজে পুৰণা যি ভৰিৰ খোজ সেই ভৰিৰ খোজবিলাকক মোহাৰি থৈ যায়। जो चला जाता है वो तो पीछे कुछ छोड़ ही नहीं जाता, আৰু যিসকল গুচি যায় তেওঁলোকে পুনৰ পিছপিনে একো এৰি থৈ নাযায়। कदाचित उसके सिर के बोझ से कुछ मिलता भी है तो हजारों चरणों के लते लगातार कुचला जाकर कुछ ही देर में वो धूल में मिल जाता है। আৰু কোনোবা নতুন চৰণৰ যদিও ধূলা মই পাওঁ, কিন্তু সেই নতুন চৰণৰ পদধূলাও পুনৰ সেই ভৰিৰ খোজৰ যি ধূলা সেই ধূলাৰ লগত মিলি যায় আৰু একেবাৰে কুচিলা মানে একেবাৰে শেষ হৈ যায়। আৰু কিছু সময়ৰ পাছত একেবাৰে যি বাটৰ ধূলি বা ৰাস্তা সেই বাটৰ ধূলিৰ যি ধূলিকণা সেই ধূলিকণাৰ লগত মিলি যায়। গতিকে মানুহৰ চৰণৰ যি স্পৰ্শ সেই স্পৰ্শও ৰাস্তাত একো
নাথাকেগৈ। অৰ্থাৎ ৰাস্তাই লেখকে ৰাস্তাৰ লগত এনেকুৱা মানুহৰ তুলনা কৰিছে যিবিলাক মানুহৰ জীৱনৰ কোনো অৰ্থ নাথাকে। যেনেকৈ ৰাস্তাৰ কোনো অৰ্থ নাই, কিন্তু ৰাস্তাই কি কৰিছে, বেলেগক সদায় সহায় কৰি আছে নিজৰ যি গন্তব্যস্থান সেই গন্তব্যস্থানত পোৱাবৰ কাৰণে। ছাত্ৰ ছাত্ৰীসকল, মই আজি এই পাঠটি ইয়াতে সামৰিছোঁ। পিছৰ অংশখিনি মই বেলেগ এটা ভিডিঅ'ত তোমালোকৰ লগত আলোচনা কৰিম। গতিকে তোমালোকে মোৰ ভিডিঅ'সমূহ চাবা আৰু পাঠটি বুজিবলৈ চেষ্টা কৰিবা। তেতিয়াহ'লে মই ইয়াতে সামৰিছোঁ। ধন্যবাদ। টেক কেয়াৰ।